মই ভাৰতীয় জাতীয় কংগ্ৰেছৰ এজন উপসভাপতি আছিলোঁ 1990 চনৰ পৰা আজি পৰ্যন্ত মই নিষ্ঠা সহকাৰে কাম কৰি আছিলোঁ দলটোৰ বহুত চিন্তা চৰ্চা কৰি চালোঁ আমাৰ দলৰ জ্যেষ্ঠ নেতাসকলে কৰ্মীসকলৰ নিষ্ঠাবান কৰ্মীসকলক ধৰি ৰাখিব পৰা নাই ভাবিছোঁ দলটোৰ ভৱিষ্যত বহুত অন্ধকাৰ ইফালে অসমৰ উন্নয়ন মাজুলীৰ উন্নয়নৰ স্বাৰ্থত মই আজি এই সিদ্ধান্ত ল'বলৈ বাধ্য হ'লোঁ মোৰ লগত প্ৰায় 50-60 জন কৰ্মকৰ্তাই আজি ভাৰতীয় জনতা পাৰ্টি দলত যোগদান কৰিব জ্যেষ্ঠ নেতৃত্বৰ প্ৰতি আক্ষেপ আছে মাজুলীৰ যিজন ব্যক্তিক লৈ ৰাইজে নিৰ্বাচিত এজন লিডাৰক লৈ গৌৰৱ গগৈ ডাঙৰীয়াই নিৰ্বাচন খেলিব বিচাৰিছে তাত মই অসন্তুষ্ট মই ভাৰতীয় জাতীয় কংগ্ৰেছৰ এজন উপসভাপতি আছিলোঁ 1990 চনৰ পৰা আজি পৰ্যন্ত মই নিষ্ঠা সহকাৰে কাম কৰি আছিলোঁ দলটোৰ বহুত চিন্তা চৰ্চা কৰি চালোঁ আমাৰ দলৰ জ্যেষ্ঠ নেতাসকলে কৰ্মীসকলৰ নিষ্ঠাবান কৰ্মীসকলক ধৰি ৰাখিব পৰা নাই ভাবিছোঁ দলটোৰ ভৱিষ্যত বহুত অন্ধকাৰ ইফালে অসমৰ উন্নয়ন মাজুলীৰ উন্নয়নৰ স্বাৰ্থত মই আজি এই সিদ্ধান্ত ল'বলৈ বাধ্য হ'লোঁ মোৰ লগত প্ৰায় 50-60 জন কৰ্মকৰ্তাই আজি ভাৰতীয় জনতা পাৰ্টি দলত যোগদান কৰিব জ্যেষ্ঠ নেতৃত্বৰ প্ৰতি আক্ষেপ আছে মাজুলীৰ যিজন ব্যক্তিক লৈ ৰাইজে নিৰ্বাচিত এজন লিডাৰক লৈ গৌৰৱ গগৈ ডাঙৰীয়াই নিৰ্বাচন খেলিব বিচাৰিছে তাত মই অসন্তুষ্ট মই ভাৰতীয় জাতীয় কংগ্ৰেছৰ এজন উপসভাপতি আছিলোঁ 1990 চনৰ পৰা আজি পৰ্যন্ত মই নিষ্ঠা সহকাৰে কাম কৰি আছিলোঁ দলটোৰ বহুত চিন্তা চৰ্চা কৰি চালোঁ আমাৰ দলৰ জ্যেষ্ঠ নেতাসকলে কৰ্মীসকলৰ নিষ্ঠাবান কৰ্মীসকলক ধৰি ৰাখিব পৰা নাই ভাবিছোঁ দলটোৰ ভৱিষ্যত বহুত অন্ধকাৰ ইফালে অসমৰ উন্নয়ন মাজুলীৰ উন্নয়নৰ স্বাৰ্থত মই আজি এই সিদ্ধান্ত ল'বলৈ বাধ্য হ'লোঁ মোৰ লগত প্ৰায় 50-60 জন কৰ্মকৰ্তাই আজি ভাৰতীয় জনতা পাৰ্টি দলত যোগদান কৰিব জ্যেষ্ঠ নেতৃত্বৰ প্ৰতি আক্ষেপ আছে মাজুলীৰ যিজন ব্যক্তিক লৈ ৰাইজে নিৰ্বাচিত এজন লিডাৰক লৈ গৌৰৱ গগৈ ডাঙৰীয়াই নিৰ্বাচন খেলিব বিচাৰিছে তাত মই অসন্তুষ্ট মই ভাৰতীয় জাতীয় কংগ্ৰেছৰ এজন উপসভাপতি আছিলোঁ 1990 চনৰ পৰা আজি পৰ্যন্ত মই নিষ্ঠা সহকাৰে কাম কৰি আছিলোঁ দলটোৰ বহুত চিন্তা চৰ্চা কৰি চালোঁ আমাৰ দলৰ জ্যেষ্ঠ নেতাসকলে কৰ্মীসকলৰ নিষ্ঠাবান কৰ্মীসকলক ধৰি ৰাখিব পৰা নাই ভাবিছোঁ দলটোৰ ভৱিষ্যত বহুত অন্ধকাৰ ইফালে অসমৰ উন্নয়ন মাজুলীৰ উন্নয়নৰ স্বাৰ্থত মই আজি এই সিদ্ধান্ত ল'বলৈ বাধ্য হ'লোঁ মোৰ লগত প্ৰায় 50-60 জন কৰ্মকৰ্তাই আজি ভাৰতীয় জনতা পাৰ্টি দলত যোগদান কৰিব জ্যেষ্ঠ নেতৃত্বৰ প্ৰতি আক্ষেপ আছে মাজুলীৰ যিজন ব্যক্তিক লৈ ৰাইজে নিৰ্বাচিত এজন লিডাৰক লৈ গৌৰৱ গগৈ ডাঙৰীয়াই নিৰ্বাচন খেলিব বিচাৰিছে তাত মই অসন্তুষ্ট